নমস্কাৰ এই মুহূৰ্তত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ এবাৰ বাংলাদেশৰ বিৰুদ্ধে খৰব হৈছে আছুৰ উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য পাকিস্তান সীমান্তত লোহাৰ কুলি কিন্তু বাংলাদেশ সীমান্তত কিয় ৰৱৰ কুলি বুলি প্ৰশ্ন উত্থাপন কৰিছে সমুজ্জ্বল ভট্টাচাৰ্য এই মুহূৰ্তত সবিশেষ টাইমটো দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ পাকিস্তান সীমান্তত লোহাৰ কুলি আৰু বাংলাদেশ সীমান্তত কিয় ৰৱৰৰ কুলি এই প্ৰশ্ন কৰিছে এবাৰ আছুৰ উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য শত্ৰুৰ প্ৰতি কিয় একে গুলি নহয় সমুজ্জ্বল ভট্টাচাৰ্যৰ প্ৰশ্ন এবাৰ চৰকাৰলৈ প্ৰশ্ন উত্থাপন কৰিছে আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য জাকাতৰ কাৰ্যকলাপক লৈ চৰকাৰক দোষাৰোপ কৰিছে সমুজ্জ্বল ভট্টাচাৰ্যই চৰকাৰৰ ব্যৰ্থতাৰ বাবেই অল কায়দা জেহাদী সুমুৱাৰ অভিযোগ ভট্টাচাৰ্য অসম চুক্তি কাৰ্যকৰী নকৰাৰ বাবে ভয়াৱহ পৰিস্থিতি হৈছে কিয় অবৈধ নাগৰিকক চিনাক্ত ভোটাৰ তালিকাত নাম কৰ্তন কৰিব পৰা নাই চৰকাৰ চৰকাৰে দেখা দি ধৰিলে সমস্যাৰ সমাধান নহয় পাকিস্তান সীমান্তত লোহাৰ গুলি বাংলাদেশ সীমান্তত কিয় ৰৱৰৰ গুলি বুলি প্ৰশ্ন কৰিছে সমুজ্জ্বল ভট্টাচাৰ্য আমাৰ হাতত ভট্টাচাৰ্যৰ মন্তব্য আহি পৰিছে কি কৈছে মন্তব্য মই আগতেই কৈছো মূল কথাটো কি আহিবলৈ পালে কেনে আহিবলৈ পালে এইটো কাৰণে চুক্তিখন অসম চুক্তি ৰূপায়ণ কৰা হোৱা নাই এইটো কাৰণেতো গোটেই পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এতিয়া চাওক পাকিস্তান সীমান্তত লোহাৰ গুলি অসম সীমান্তত ৰবৰৰ গুলি কিয় শত্ৰুটো শত্ৰুৱে দেশৰ প্ৰতি যোনে ভাবুকি আনিছে সি শত্ৰু হয় এতিয়া জেহাদী অল কায়দা মৌলবাদী শত্ৰু হয় অবৈধ বাংলাদেশী আমাৰ প্ৰবজন কিন্তু শত্ৰু হয় দেশৰ প্ৰতি অন্যায় এতিয়া পশ্চিম সীমান্তত লোহাৰ গুলি ফুটে আমাৰ ইয়াত ৰবৰৰ গুলি ফুটে কিয় একে ব্যৱস্থা কিয় নহয় শত্ৰুৰ প্ৰতি গুলিটো একেই হ'ব লাগে পশ্চিম সীমান্তত ভাৰত পাকিস্তান সীমান্ত পানী নখৰকা ভিতৰত তাত কটকটীয়াভাৱে চিল কৰা হৈছে ভাৰত বাংলাদেশ সীমান্ত অসম ছেক্টৰ কিয় খুলি ৰখা হৈছে কিয় নদী পাৰত কিয় চিল কৰা হোৱা নাই এই সম্পৰ্কত চৰকাৰে ব্যৱস্থা ল'ব লাগিব চৰকাৰে ব্যৱস্থা নোলোৱাৰ কাৰণে পৰিস্থিতি ভয়াৱহ হৈছে আৰু এইটো ব্যৱস্থা লৈ দেখিব লাগিব ব্যৱস্থা কি অসম চুক্তিৰ প্ৰত্যেকটো দফা ৰূপায়ণ কৰিব লাগে সীমা চিলকে ধৰি বিদেশী নাগৰিক চিনাক্তকৰণ ভোটাৰ তালিকাৰ নাম কৰ্তন বহিষ্কাৰৰ ব্যৱস্থা কৰিব লাগে আৰু অসমত উন্মুক্ত বাংলাদেশ সীমান্তেদি সোমোৱা অবৈধ বাংলাদেশী জেহাদী অল কায়দা মৌলবাদী সকলো শক্তি পুলিয়ে পোখাই উৎখাত কৰিবলৈ ব্যৱস্থা ল'বলৈ একশ্যন ল'বলৈ অসম আন্দোলনৰ সময়ত অসমৰ জনসাধাৰণ আৰু সুদৰ্শন ছাত্ৰ সন্থাই কৈ থকা প্ৰতিটো কথাইতে এটা এটাকে সঁচা বুলি প্ৰমাণ হৈছে মূল বিষয়টো কি অবৈধ বাংলাদেশীৰ প্ৰৱজন আৰু সেই সময়ত অসম আন্দোলনৰ সময়তে আমি কৈ আছিলোঁ যে ছেভ আছাম টুডে টু ছেভ ইণ্ডিয়া টুমৰো ছেভ নৰ্থ ইষ্ট টুডে টু ছেভ ইণ্ডিয়া টুমৰো এই বিষয়টো কেৱল অসমৰ প্ৰতি আমাৰ ভাবুকি নাছিল দেশৰ প্ৰতি ভাবুকি কিন্তু সেই সময়ত কেন্দ্ৰীয় চৰকাৰে বিষয়টো উপলব্ধি কৰাত ব্যৰ্থ হ'ল তাৰপিছত অসম চুক্তি সম্পাদিত হ'ল যে অসম চুক্তি সম্পাদন হোৱাৰ পিছতো আজি অত বছৰে অসম চুক্তিৰ প্ৰতিটো দফা কাৰ্যকৰী নকৰাৰ কাৰণে পৰিস্থিতি অধিক ভয়াৱহ হ'ল অসম আন্দোলনৰ সময়ত বিষয়টো যিমান জটিল আছিল তাতকৈ বেছি ভয়াৱহ হ'ল ইয়াত অবৈধ বিদেশী নাম চিনাক্তকৰণ নহয় ভোটাৰ তালিকাৰ নাম কৰ্তন নহয় বহিষ্কাৰটো নহয়েই অহা বাটটো বন্ধ নহয় নহয় ভাৰত বাংলাদেশ সীমান্তটো এতিয়া উন্মুক্ত কেন্দ্ৰীয় চৰকাৰে ভাৰত পাকিস্তান সীমান্ত যিধৰণে কটকটীয়াভাৱে চিল কৰাৰ ব্যৱস্থা কৰে আমাৰ ভাৰত বাংলাদেশ সীমান্ত চিল কৰিবৰ কাৰণে কিয় ব্যৱস্থা নলয় অসম চুক্তি 85ৰ পৰা আজিলৈকে ভাৰত বাংলাদেশ সীমান্ত চিল নহ'ল কিয় এতিয়া অবৈধ বাংলাদেশীৰ লগে লগে মৌলবাদী জেহাদী অল কায়দা সকলো সোমাইছে তাৰ ব্যৰ্থতাৰ কাৰণে সোমাইছে চৰকাৰৰ ব্যৰ্থতাৰ কাৰণে সোমাইছে অসমৰ ৰাইজ আৰু ছাত্ৰ সন্থাই কৈ আছিল অসম আন্দোলনৰ সময়ৰ পৰা যে সীমা চিল কৰিব লাগে ইয়াত অবৈধ বিদেশী নাগৰিক চিনাক্তকৰণ কৰি বহিষ্কাৰ কৰিব লাগে এতিয়া উন্মুক্ত ভাৰত বাংলাদেশ সীমান্তই অবৈধ বাংলাদেশীৰ লগে লগে জেহাদী অল কায়দা মৌলবাদী সকলো সোমাইছে এতিয়া চৰকাৰে বিবৃতি দি আছে চৰকাৰে কৈছে সোমাইছে চৰকাৰে ক'ৰবাত দুই এজন ধৰিছে এইটো সমস্যাৰ সমাধান নহয় প্ৰথম কথা চৰকাৰে স্বীকাৰ কৰি লওক যে অসম আন্দোলনৰ সময়ৰ পৰা অসমৰ ৰাইজ আৰু ছাত্ৰ সন্থাই কোৱা কথাটো উপলব্ধি নকৰাৰ কাৰণে আজি অসমৰ পৰিস্থিতি ভয়াৱহ ৰূপ লৈছে এক চৰকাৰে স্বীকাৰোক্তি দিয়া উচিত যে অসম চুক্তি কাৰ্যকৰী নকৰাৰ কাৰণে অসমৰ পৰিস্থিতি ইমান ভয়াৱহ হৈছে অসম চুক্তি মৰ্মে ভাৰত বাংলাদেশ সীমান্ত চিল নকৰাৰ কাৰণে এই উন্মুক্ত সীমান্তইদি অবৈধ বাংলাদেশীৰ লগে লগে মৌলবাদী জেহাদী অল কায়দা সোমাব পাৰিছে ব্যৰ্থতা কিন্তু চৰকাৰ এতিয়া অসম চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে বিবৃতি দিছে যে আমাৰ অসমত জেহাদী সোমাইছে অল কায়দা সোমাইছে মৌলবাদী সোমাইছে কিয় সোমাইছে চৰকাৰে অসম চুক্তি ৰূপায়ণ নকৰাৰ কাৰণে কিয় সোমাইছে অসমৰ ৰাইজ আৰু ছাত্ৰ সন্থাৰ কথা উপলব্ধি নকৰাৰ কাৰণে এতিয়া উপায়টো কি আমি কৈ আছোঁ
যে সেভ আসাম সেভ নর্থ ইস্ট টুডে টু সেভ ইন্ডিয়া টুমরো আজি আমি পুনৰ কব খুজো যে সেভ আসাম টুডে সেভ নর্থ ইস্ট টুডে টু সেভ ইন্ডিয়া টুমরো আর কি কারণে সরকারে কেবল বিবৃতি দিলে বা বক্তব্য দাঙি ধরলে এই সমস্যাটির সমাধান নহয় অসমৰ মাটিৰ পৰা অবৈধ বাংলাদেশীৰ লগতে মৌলবাদী অলকায়দা জিহাদী সকলো শক্তিকে পুলিয়ে পোখাই উৎখাত কৰিবৰ কাৰণে চৰকাৰে ব্যৱস্থা লওক একচন লওক এটা বিবৃতি আৰু মন্তব্য আমাক নালাগে অসম চুক্তি মৰ্মে অসমৰ মাটিৰ পৰা অবৈধ বাংলাদেশী পুলিয়ে পোখাই উৎখাত কৰিব লাগে আৰু অসমৰ মাটিৰ পৰা জেহাদী অলকায়দা আৰু মৌলবাদী পুলিয়ে পোখাই উৎখাত কৰিবলৈ চৰকাৰে ব্যৱস্থা লওক একচন লওক।